প্ৰেমী যুৱ ছাত্ৰ সমাজৰ তৰফৰ পৰা তিনিমাহ আগতে আমি পি ডাব্লিউ আৰ ডি এক্সিকিউটিভ ইঞ্জিনিয়াৰক আমি এখন পত্ৰ দাখিল কৰিছিলোঁ যে আমাৰ যিটো বাছুগাঁও আৰু তালগুৰি সংযোগী যিটো পথ সেই পথত মানে অবৈধভাৱে যি বালিৰ চিণ্ডিকেট চলি আছে দিনে নিশাই তো সেই ক্ষেত্ৰত আমি যেতিয়া লিখিত আকাৰৰ পত্ৰখন প্ৰদান কৰোঁ তেতিয়া সিহঁতে অফিচৰ প্ৰতিপক্ষৰ পৰাই আমাক এখন লিখিত দিয়ে যে আমাৰ যিটো বাচুগাঁও আৰু যিটো তালগুৰি সংযোগী যিটো পথ আছে এই পথত মাল্টি এক্সেল চলিব নোৱাৰে এক নম্বৰত দুই নম্বৰত দহ টনতকৈ যিকোনো গাড়ীয়ে মাল কঢ়িয়াব নোৱাৰে তাৰপিছতো আজি তিনিমাহ হ'ল ক'ব গ'লে আজি তিনিমাহ হ'ল তাৰপিছতো প্ৰশাসনৰ চকু ধূলি দি প্ৰশাসনক আওকাণ কৰি দিনে নিশাই মানে চলি আছে বালাৰ চিণ্ডিকেট তো বালাৰ চিণ্ডিকেটৰ যিবিলাক মাফিয়া আছে ভূ মাফিয়া বা বালি মাফিয়া যিখিনি আছে সেইখিনি মাফিয়া আমাৰ সন্দেহ হৈছে এইখিনি মাফিয়া মানে আমাৰ বঙাইগাঁও জিলাৰ যিবিলাক উচ্চ পদস্থ যিবিলাক বিষয়া আছে সিহঁতৰ লগত মেনেজ কৰি হয়তো এইখিনি চলাই চলাব পৰাৰ কাৰণে সাহস পাইছে নহ'লে ক'ৰ পৰা সাহস পালে নাই দিনে নিশাতে মানে বালাৰ চিণ্ডিকেট চলোৱাৰ কাৰণে তাৰপিছত আজি কি কৰিলে আজি আমাৰ এই বিদ্যাপুৰ অঞ্চলৰ ৰাইজে আজি ইয়াত মোটামুটি দুখন গাড়ী আটক কৰে দুখন গাড়ী আটক কৰাৰ পিছত আমাৰ আটক কৰাই ৰাখি দিয়ে ৰাখি দিয়াৰ পিছত বিদ্যাপুৰ আৰক্ষী চক্ৰীৰ ভাৰপ্ৰাপ্ত বিষয়া বিষয়াজনে আহি ইয়াতে মোটামুটি ৰাইজৰ লগত অলপমান মানে বিহেভ ব্যৱহাৰটো অলপমান বেয়া কৰিছে কোনে আটক দিছে একশ্যন ল'ম তাৰপিছত আমি ক'লোঁ যে আপোনালোকে একশ্যন লয় কি লয় এইটো আপোনালোকৰ কথা কাৰণ আইনক আইনকটো আমি হাত তুলি ল'ব নোৱাৰোঁ কিন্তু এটা কথা যিজন বিষয়া যিজন বিহেভ কৰিছে ৰাইজক সেনেধৰণৰ কৰিব নালাগিছিল তাৰ কাৰণে আমি দুখিত আৰু দুই নম্বৰত আজি আমি অসম প্ৰেমী যুৱ যুৱ ছাত্ৰ সমাজৰ তৰফৰ পৰা জিলা প্ৰশাসন তথা আমি জিলা আৰক্ষী প্ৰশাসন আৰু লগতে দ্বিতীয় আৰু এম ভি আইক আমি সকীয়াই দিবলৈ ওলাইছোঁ যে অনাগত দিনত যদি এই বাচুগাঁও আৰু তালগুৰি সংযোগী পথত যদি এনেদৰে অবৈধভাৱে দিনে নিশাই যদি বালিৰ যিটো ৰাছ যিটো বালি মাফিয়াৰ যিটো ৰাছ যদি চলিব লগা হয় তেনেহ'লে অনাগত দিনত কিন্তু জংগীভাৱে আন্দোলন কৰাৰ কাৰণে বাধ্য হ'ম এয়া স্পষ্ট কথা আৰু আজি আমি দাবী জনাইছোঁ অসম প্ৰেমী যুৱ ছাত্ৰ সমাজ আৰু লগতে বিশাল অঞ্চলৰ ৰাইজে আমি দাবী জনাইছোঁ আমি প্ৰশাসন আহিছিল অলপ আগত প্ৰশাসনক আমি দাবী জনাইছোঁ আৰু আমাৰ দাবীবোৰ প্ৰশাসনে মানি লৈছে প্ৰশাসনক আমি এইটোৱে দাবী জনাইছোঁ যে আমাৰ এই অঞ্চলটিত যিমানবোৰ গাড়ী যাব বালিয়ে হওক শিলেৰে হওক যিমানবোৰ অবৈধ আকাৰে যিমানবোৰ যাব গোটেইখিনিৰ ওপৰত চকু ৰাখিবৰ কাৰণে আমি কৈছোঁ আৰু গোটেইখিনি যেন মানে প্ৰতিপক্ষই যেন মানে মানে চোৱা চিতা কৰি এৰি দিয়ে আৰু যদি চোৱা চিতা নকৰাকৈ যদি এখন গাড়ী যদি পাৰ হৈ যাব লগা হয় তেনেহ'লে এইটোও শুকাই দিছোঁ যে অনাগত দিনত অপ্ৰীতিকৰ যদি সৃষ্টি হয় তেনেহ'লে কিন্তু আমাক জগৰীয়া কৰিব নোৱাৰিব সেইটো কথা আমি কৈ দিছোঁ শিলৰ কোঁহাৰিটোৱে এক্সুৱেলি এটা শ্বিলঙতো আছে আৰু এটা চিৰাং আৰু বঙাইগাঁও বৰ্ডাৰৰ মাজত আছে অঁ গতিকে হিমামূৰীয়া ঠাইত আছে গতিকে তাতে আমাৰ ক'ব লগা নাই যদি চৰকাৰে সিহঁতক পাৰ্মিশ্যন দিছে কৰাই থাকক চলাই থাকক কিন্তু চৰকাৰে এইটোও লিখিত দিছে আমাক আমাৰ ইয়াত লিখিত আছে পি ডাব্লিউ আৰ ডি ইঞ্জিনিয়াৰ যিজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ তেখেতে যিটো লিখিত দিছে তেখেতৰ লিখাৰ ওপৰত ভিত্তি কৰিহে আজি আমি ইয়াত ধৰ্ণা দিবৰ কাৰণে বাধ্য হৈছোঁ তেখেতে লিখিছে যে এইটো পথত বাছুগাঁও আৰু তালগুৰি সংযোগী পথত মাল্টি এক্সেল চলিব নোৱাৰে আৰু লগতে দহ টনৰ অধিক মাল কঢ়িয়াব নোৱাৰে সেই ক্ষেত্ৰত আজি আমি ইয়াত মানে ধাৰণা দিছোঁ আৰু চিধা কথা জিলা প্ৰশাসন আৰু জিলা আৰক্ষী প্ৰশাসনক এটা কথা সুকীয়াই দিছোঁ আমাৰ অসম প্ৰেমী যুৱ ছাত্ৰ সমাজৰ তৰফৰ পৰা অনাগত দিনত যদি এনেকুৱা যদি অৱস্থা আকৌ যদি হ'ব লগা হয় তেনেহ'লে জংগীভাৱে আন্দোলন হ'ব এইটো চিধা কথা আৰু যেতিয়া সেই আন্দোলন যদি কিবা যদি অপ্ৰীতিকৰ যিটো কিবা ঘটনা হয় আমাক জগৰীয়া কৰিব নোৱাৰিব জয়াই অসম